উৎসৱক লৈ ৰাজ্যত ব্যাপক উৎসাহ। হোলীগীতেৰে মুখৰ বৰপেটা বটদ্ৰৱা সত্ৰ, ফাকু খেলে নন্দগোপাল, চৌধে আবিৰৰ সুবাহ, হোলীগীতৰ চন্ত। ফাকু উৎসৱক লৈ এতিয়া ব্যাপক উৎসাহ ৰাজ্যজুৰি। বুধবাৰৰ পৰা চাৰিদিনীয়া কাৰ্যসূচীৰে বৰপেটা সত্ৰত অনুষ্ঠিত দৌল মহোৎসৱৰ আজি দ্বিতীয়টো দিন। অগণন ভক্ত দৰ্শনাৰ্থীৰ উপস্থিতিত দ্বিতীয় দিনটো পালন কৰা হ'ল ভৰদৌল হিচাপে। দৌল গৃহত আৰোহণ কৰোৱা কলীয়া ঠাকুৰ আৰু দৌল গোবিন্দ গোসাঁইক ফাকু অৰ্পণ কৰে সত্ৰৰ ডেকা সত্ৰীয়া গৌতম পাঠকে। শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱৰ উপলক্ষে এইদৰে ৰঙীন হৈ পৰিল বৰপেটা সত্ৰ। সত্ৰীয়া প্ৰভুৱে গোসাঁইক ফাকুগুৰিৰে সেৱা জনোৱাৰ পিছত দৰ্শনাৰ্থীসকলে গোসাঁইক ফাকুগুৰিৰে সেৱা জনোৱাৰ যি পৰ্ব, সেই পৰ্ব আৰম্ভ হ'ব। আৰু এই পৰ্ব কালি যি নিশালৈকে, কাইলৈ যি নিশালৈকে চলিব, এই পৰ্বৰ মাজতে অন্যান্য কাৰ্যসূচীও চলি থাকিব, সাংস্কৃতিক কাৰ্যসূচী চলি থাকিব। নিশাৰ ভাগত সাংস্কৃতিক কাৰ্যসূচী আছে। দৌল মহোৎসৱৰ যি কাৰ্যসূচী, এই কাৰ্যসূচী অতি শৃংখলাবদ্ধভাৱে আৰু শান্তিপূৰ্ণভাৱে সমাপ্ত হ'ব বুলি আমি আশা ৰাখিছোঁ। গুৰুজনাৰ জন্মস্থান বটদ্ৰৱাটো বৃহস্পতিবাৰৰ পৰা আৰম্ভ হ'ল দৌল মহোৎসৱ। পৰম্পৰাগত ৰীতি নীতিৰে গায়ন বায়নে নাম প্ৰসংগৰে মুখৰ কৰিলে বটদ্ৰৱা সত্ৰ। সমাগম ঘটিছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ দৰ্শনাৰ্থীৰো। হৰিনামৰ ধ্বনিৰে কৃপাল হ'ল সত্ৰৰ চৌহদ। গুৰুবাৰ আগদিনাখন বৰদোৱাই উৎসৱ পালন কৰি আহিছে। এইটো এই গণোৎসৱটো আমাৰ আৰম্ভ হ'ব ঠিক নিশাৰ সন্ধ্যা 7 বজাৰ পৰা। গতিকে এই গোটেই আজিৰ গোটেই দিনটো চৌধ প্ৰসঙৰ মাজেদি অতিবাহিত কৰাৰ পিছত সন্ধ্যা 7 বজাত আমি কীৰ্তন ঘৰৰ পৰা কৃষ্ণ গোসাঁই গাই গাই বাইৰ সুৰা গীত আৰু ৰাম ধেমালি পৰিৱেশন কৰি গাই গাই আমাৰ যি অস্থায়ী স্থান আছে তাত নি পেলাই গোসাঁই স্থান কাৰ্য কৰা হ'ব। আৰু ইপিনে নলবাৰীৰ দৌল গোবিন্দপুৰতো বৃহস্পতিবাৰৰ পৰা আৰম্ভ হৈছে দৌল উৎসৱ। 3 দিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে এই দৌল উৎসৱ। যোৱা 4 বছৰৰ পৰা আমাৰ ইয়াৰে সমূহ ৰাইজ বা নলবাৰী ৰাইজৰ সহযোগত আমি আকৌ এই দৌল উৎসৱটো আৰম্ভ কৰিছোঁ। আমি ইয়াত এটা দৌল মন্দিৰৰ আজি আধাৰশিলা স্থাপন কৰিছোঁ। ইয়াৰ নাম হ'ব দৌল মন্দিৰ আৰু এইটো আমি ইস্কনৰ আৰ্হিত কৰিব ওলাইছোঁ। হোলীক লৈ ৰাজ্যৰ আন প্ৰান্ততো দেখিবলৈ পোৱা গ'ল বিশেষ পৰিৱেশ। ৰাজ্যৰ বজাৰ ভৰিছে ৰং বিৰঙী ফাকুগুৰিৰে। ফাকুৰ সামগ্ৰী ক্ৰয় কৰিবলৈ বজাৰত ভিৰ গ্ৰাহকৰ। গোৱালপাৰা, গহপুৰ আদি স্থানত এইদৰে ৰাজ্যে সাজু হৈছে ফাকুৱাৰ বাবে। গুৰিটো বহুত ধৰণৰ আছে, আপোনাৰ মানে আবিৰ আছে, পিচকাৰী আছে, আপোনাৰ টুপি আছে, স্পাইডাৰমেন আছে মানে মাস্ক, আৰু আপোনাৰ পাগৰিবিলাক আছে। ৰং বহুত ধৰণৰ আছে, আবিৰো বহুত ধৰণৰ আছে, পেকেটিং আছে, খোলা আছে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।